Hello everyone, welcome back to the series of class 10 mathematics. This is part 4 of our topic wise journey. I really hope that tumaloke already are agor part to sai ahisa because we are building the concept step by step. And eta part skip kora is like tumaloke movie ekhonot mid scene jump kori asa. But don't worry, jodi tumaloke miss korisa then pause this video agor part to ebar sai concept khini ebar buji lua link tumaloke description aru pin comment ot pai jaba then come right back. আৰু যোনে লাষ্ট পাৰ্টটো অলৰেডি চাইছা দেন লেটছ কণ্টিনিউ চ' লাষ্ট ক্লাছত আমি এতিয়ালৈকে শিকিলোঁ ৰিয়েল নম্বৰৰ কনচেপ্ট প্ৰাইম নাম্বাৰ্ছ কো প্ৰাইম নাম্বাৰ্ছ দেন ইউক্লিড ডিভিজন লেমা ইউক্লিড ডিভিজন এলগৰিদম দেন সেইটো ইউজ কৰি কেনেকৈ HCF ওলাব পাৰোঁ এতিয়া পাইছোঁ আমি ফাণ্ডামেণ্টেল থিয়ৰেম অফ এৰিথমেটিক ফাণ্ডামেণ্টেল থিয়ৰেম অফ এৰিথমেটিকটো বেলেগ একো নহয় সৰুৰ পৰা তোমালোকে যে প্ৰাইম ফেক্টৰাইজেশ্যন পাই আহিছিলা সেইটোকে এতিয়া কোৱা হৈছে ফাণ্ডামেণ্টেল থিয়ৰেম অফ এৰিথমেটিক চ' এইটো চোৱা স্টেটমেণ্টটো কি আচ্ছা তোমালোকৰ ফাণ্ডামেণ্টেল থিয়ৰেম অফ এৰিথমেটিকৰ যিটো ডেফিনেশ্যন আছে সেইটো ভালকৈ চাই যাবা কাৰণ এক্সামত বহুত আহে চ' ডেফিনেশ্যনটো আছে এভৰি কম্পজিট নাম্বাৰ কেন বি এক্সপ্ৰেছড মানে ফেক্টৰাইজড এজ এ প্ৰডাক্ট অফ প্ৰাইম এণ্ড দিছ ফেক্টৰাইজেশ্যন ইজ ইউনিক এপাৰ্ট ফ্ৰম দ্য অৰ্ডাৰ ইন হুইচ দ্য প্ৰাইম ফেক্টৰ্ছ অকাৰ চ' প্ৰাইম নাম্বাৰ্ছকেইটা যেনেকৈ আহি আছে সেইটোৰ বাহিৰে এটা যিটো ফেক্টৰাইজেশ্যন হ'ব সেই ফেক্টৰাইজেশ্যনটো এভৰি কম্পজিট নাম্বাৰৰ কাৰণে ইউনিক হ'ব তুমি সেম কেতিয়াও নোপোৱা চ' বেচিকেলি আমি যেতিয়া প্ৰাইম ফেক্টৰাইজেশ্যন কৰোঁ যিকোনো নাম্বাৰৰ সে 22 যদি প্ৰাইম ফেক্টৰাইজেশ্যন কৰিম ফাৰ্ষ্ট প্ৰাইম নাম্বাৰ কি আছে 2 দি যদি কৰোঁ 2 into 11 পাইছোঁ হয়নে চ' মই 22 কেনেকৈ লিখিব পাৰোঁ 22 is a composite number but 22 can be expressed as product of prime মানে 2 into 11 কৰি লিখিব পাৰিম হয়নে সে বেলেগ এটা প্ৰাইম নম্বৰ লৈছোঁ 36 ইয়াক যদি মই লিখোঁ 2 18 যা 2 9 and then 3 and 3 পাইছোঁ so 36 is a composite number which can be expressed as 2 into 2 into 3 into 3 right আৰু এইটো 36ৰ কাৰণে যিটো আমি কম্পজিশ্যন পাইছোঁ 2 into 2 into 3 into 3 এইটো অনলি 36ৰ কাৰণে হয় এই কম্পজিশ্যনটো পুৰা ইউনিক হয় আৰু এইটো আমি অনলি 36ৰ কাৰণে পাম বেলেগ নম্বৰৰ কাৰণে আকৌ বেলেগ কম্পজিশ্যন হ'ব যিকোনো নম্বৰ ল'ব পাৰা তোমালোকে যদি 100 লোৱা কি পাবা 2 into 50 225 5 আৰু 5 চ' 100ৰ কাৰণে আমাৰ কম্পজিশ্যনটো কি হ'ব 2 into 2 into 5 into 5 হৈ গ'ল ইজি চ' এই যিটো প্ৰাইম ফেক্টৰাইজেশ্যন আছে এইটোকে তোমালোকে এতিয়া পাইছা ফাণ্ডামেণ্টেল থিয়ৰেম অফ এৰিথমেটিক বুলি মানে এভৰি কম্পজিট নাম্বাৰ কেন বি এক্সপ্ৰেছড এজ প্ৰডাক্ট অফ প্ৰাইমছ এণ্ড দিছ কম্পজিশ্যন ইজ অলৱেজ ইউনিক এক্সেপ্ট ফৰ দ্য অৰ্ডাৰ অফ প্ৰাইম নাম্বাৰ কাৰণ সদায় আমি ছাপ'জ যেতিয়া ষ্টাৰ্টিং কৰোঁ সদায় 2 দি ষ্টাৰ্ট কৰিম আমি দেন 3 আহিব দেন 5 আহিব দেন 7 আহিব চ' অৰ্ডাৰ অফ দ্য প্ৰাইম নাম্বাৰটো মেটাৰ নকৰে কিন্তু যিটো কম্পজিশ্যন হয় সেইটো পুৰাপুৰি মেটাৰ কৰে আৰু সেইটো সদায় এভৰি কম্পজিট নাম্বাৰৰ কাৰণে সেইটো এটা ইউনিক কম্বিনেশ্যন পাবা তুমি আৰু এই প্ৰাইম ফেক্টৰাইজেশ্যনটো ইউজ কৰি এতিয়া আমি LCM আৰু HCF ওলাম ঠিক আছে চ' আহা আমি এতিয়া চাওঁ HCF আৰু LCM কেনেকৈ ওলাব লাগে চ' ফাৰ্ষ্ট আমি এটা কুৱেশ্যন পাইছোঁ সেইটো হৈছে ফাইণ্ড HCF and LCM of 510 and 92 তো এতিয়া চোৱা ফাৰ্ষ্টতে আমি কি কৰিম 510 আৰু 92ৰ প্ৰাইম ফেক্টৰ্ছ কেইটা উলিয়াই ল'ম হয়নে 510ৰ প্ৰাইম নাম্বাৰ ফাৰ্ষ্ট প্ৰাইম নাম্বাৰ কি আছে 2 চ' 2 দি ষ্টাৰ্ট কৰিম 2 2 যা হৈ যাব 4 ৰিমাইণ্ডাৰ থাকি যাব 1 1 আৰু 1 মিলি 11 2 5 যা 10 ৰিমাইণ্ডাৰ 1 1 0 তো 2 5 যা 10 চ' পাই গ'লোঁ কিমান 255 এতিয়া 255ক 2 দি ডিভাইড কৰিব পাৰিম নেকি নোৱাৰোঁ বিকজ লাষ্টত এটা অড নাম্বাৰ আছে চ' নেক্সট প্ৰাইম নাম্বাৰ কি আছে 3 চ' এতিয়া আমি চাওঁ 3 দি ইয়াক ডিভাইড কৰিব পাৰিনে নাই চ' 3 ডিভিজিবিলিটি ৰুল কি আছিল 3 ডিভিজিবিলিটি ৰুল আছিল যে তুমি ডিজিট কেইটা এড কৰি চোৱা ডিজিট কেইটা যদি 3 দি ডিভিজিবল হয় মানে ডিজিট কেইটাৰ যিটো সাম হয় সেইটো যদি 3 দি ডিভিজিবল হয় তেনেহ'লে গোটেই নাম্বাৰটো 3 দি ডিভিজিবল হ'ব ইয়াতে 2 + 5 7 7 + 5 12 is divisible by 3 then the whole number is divisible by 3 I hope তোমালোকৰ মনত আহিছে এতিয়া 3 8 যা 24 15 3 5 যা 15 এতিয়া again 3 দি চাম 3 দি যাব নেকি 8 + 5 কিমান হ'ব 8 + 5 হ'ব 13 8 + 5 13 হ'ব 13 is not divisible by 3 so আমি ইয়াক 3 দি ডিভাইড কৰিব নোৱাৰোঁ so next prime number কি আছে 5 so এতিয়া চাও 5 দি তো ডিভাইড কৰিব পাৰিম 5 1 যা 5 ৰিমাইণ্ডাৰ থাকি যাব 3 3 আৰু 5 মিলি হ'ব কিমান 35 5 7 যা 35 and then আমি পাইছোঁ কি 17 is a prime number so আমি এটো ইয়াতে থৈ দিম next আহিল 92 same 2 দি ষ্টাৰ্ট কৰিম 2 4 যা 8 12 2 6 যা 12 2 2 যা 4 2 3 যা 6 and we can see that 23 is a prime number so এটো ইয়াতে থাকি গ'ল
So এতিয়া চোৱা 510 মানে আমি কি লিখিব পাৰিম 2 into 3 into 5 into 17 লিখিব পাৰিম হয়নে আৰু 92 মানে কি লিখিব পাৰিম 92 মানে লিখিব পাৰিম 2 into 2 into 23 লিখিব পাৰিম তো এতিয়া চোৱা HCF HCF মানে কি আছিল HCF মানে আছিল হাইয়েষ্ট কমন ফেক্টৰ সো HCF টো এই দুটা নাম্বাৰতকে ডাঙৰ হ'ব নে সৰু হ'ব ফেক্টৰ হয় নহয় সো এই কাৰণে 510 আৰু 92 তকে বহুত সৰু হ'ব ঠিক আছে সো ইয়াতে আমি কমন নাম্বাৰ কি পাইছো আমি কমন পাইছো 2 আৰু কিবা কমন আহি আছে নেকি নাই সো আমাৰ HCF কি হৈ যাব only 2 ঠিক আছে এতিয়া চাম আমি LCM কেনেকৈ ওলাম LCM ৰ কাৰণে কি হ'ব আমি ফাৰ্ষ্টতে চাম কমন কি আহি আছে কমন তো 2 আহি আছে সো 2 লৈ ললো আৰু বেলেগ কিবা কমন আহি আছে নেকি একো কমন আহা নাই যদি একো কমন নাহে সব লৈ লম সো ইয়াতে ওপৰত আছে 3 5 17 নেক্সট ৰোটোত এগেইন এটা 2 আৰু এটা 23 আহি আছে সো HCM ৰ কাৰণে আমি সদায় চাম কমন কি আহি আছে LCM ৰ কাৰণে চাম ফাৰ্ষ্টতে কমন কি আহি আছে যদি তাৰ পিছত যদি একো কমন আহা নাই তেনেহলে আমি বাকি সব লৈ লম যি আহি আছে সো এটো এটা আমি মাল্টিপ্লাই কৰিব লাগিল সো কিমান পাম এটো আমি এতিয়া আমি সোৱা এনেকুৱা ক্যালকুলেশন বো কৰাৰ কাৰণে কি কৰিবা আগতে 5 আৰু 2 ক সোৱা 5 2 যা কিমান 10 10 3 যা কিমান 30 32 যা কিমান 60 তো 60 তো ইজি হৈ আছে না আমাৰ কাৰণে থাকক এটো 60 into 23 into 17 নেক্সট 60 দিয়ে অলপমান ডাঙৰ নাম্বাৰটো মাল্টিপ্লাই কৰো এটো ইজি হ'ব ন 0 to ignore কৰা 6 দি মাল্টিপ্লাই কৰা 6 এটুক মই 23 দি মাল্টিপ্লাই কৰি আছো 6 3 যা 18 ৰিমাইন্ডাৰ 1 not remainder carry forward 1 6 to the 12 plus 1 13 আৰু এটা 0 multiplied by 17 এতিয়া আমি অকল এটো কৰিলে হল সো ইয়াৰ কিমান পাম আমি LCM পাম আমি 2 3 4 6 আৰু 1380 এটা 0 আছিল সো 0 I hope তোমালোকে এটা বুজিছা HCF টো সদায় given number কিটাতকে সৰু নাম্বাৰ হ'ব আৰু LCM টো given number কিটাতকে ডাঙৰ নাম্বাৰ হ'ব because lowest common multiple so multiple মানে হ'ব আমাৰ 23462 সবচে সৰু multiple হ'ব যাক আমি 510 দিও ডিভাইড কৰিব পাৰো আৰু 92 দিও ডিভাইড কৰিব পাৰো আৰু 2 হ'ব সবচে সৰু ফেক্টৰ যোনটোৰে আমি 510 কো ডিভাইড কৰিব পাৰিম আৰু 92 কো ডিভাইড কৰিব পাৰিম I hope তোমালোকে এটো বুজি পাইছা এই কনসেপ্টটো ক্লিয়াৰ হৈছে যদি ক্লিয়াৰ হৈছে তেনেহলে গিভ মি আ থাম্বস আপ আৰু যদি কিবা ডাউট আছে তেনেহলে শিওৰলি মোক তোমালোকে কমেন্ট সেকশনত জনাবা ঠিক আছে নেক্সট আমাৰ এটা বস্তু আছে হেতু হৈছে the relationship between HCF and LCM LCM আৰু HCF ৰ মাজতো কিবা ৰিলেচন আছে নহয় কাৰণ চোৱা মই এটাৰ পৰা কৈ আছো যে সাপোজ দুটা নাম্বাৰ আছে A আৰু B A আৰু B ৰ যদি মই HCF উলাও তেতিয়া হলে কি হ'ব HCF তো হ'ব এটা সৰু নাম্বাৰ হেই HCF দে মই A কো ডিভাইড কৰিব পাৰিম মই B কো ডিভাইড কৰিব পাৰিম হয়নে আৰু LCM মানে কি হল LCM মানে হল এটা ডাঙৰ নাম্বাৰ এতিয়া মই LCM ক ডিভাইড কৰিম A দি আৰু LCM ক ডিভাইড কৰিব পাৰিম মই B দি তাৰমানে AB নাম্বাৰটো মাজত থাকিল তাতকে সৰু হলে HCF তাতকে ডাঙৰ হলে LCM ঠিক আছে এতিয়া ৰিলেচন আমি কি হিচাপত কেনেকৈ লিখিব পাৰি তো ৰিলেচন মানে হল আমাৰ এটো সোৱা for any two positive integers A and B HCF of A and B into LCM of A and B is equal to A and B তাৰমানে আমাৰ যদি দুটা নাম্বাৰ দিয়া থাকে হে নাম্বাৰ দুটা মাল্টিপ্লাই কৰিলে আমি প্ৰডাক্ট যিমান পাম হে প্ৰডাক্টটো নাম্বাৰ দুটাৰ HCF আৰু LCM মাল্টিপ্লাই কৰিলো সেমে পাম বুজি পোৱা নাই গম পাইছো এটা সোৱা এটো কোৱেশ্চন find HCF and LCM of 336 and 54 and verify LCM into HCF equal to product of the two numbers so সোৱা এটো ইয়াতে মই 336 ৰ factors উলাও 2 1 ja 2 2 6 ja 12 2 8 ja 16 2 8 ja 16 2 4 ja 8 2 4 ja 8 2 2 ja 4 2 1 3 7 আৰু ইফালে আছে 54 so 2 2 ja 4 2 7 ja 14 2 দিটো না যাব so 3 9 ja 27 আৰু 3 আৰু 3 হয়নে তো এটা সোৱা 336 মানে 2 into 2 into 2 into 2 into 3 into 7 আৰু 54 মানে হ'ব 2 into 3 into 3 into 3 right so এতিয়া চাম আমি HCF কিমান আহি আছে HCF ত সোৱা কমন কি আহি আছে কমন আহি আছে এটা 2 ৰ পেয়াৰ এটা কমন আহি আছে আৰু এটা 3 ৰ পেয়াৰ কমন আহি আছে হয়নে ইয়াৰ বাহিৰতে একো কমন আহা নাই so HCF হ'ব 2 into 3 which is 6
আৰু LCM কিমান হ'ব LCM হ'ব সো যিকেইটা কমন আহি আছে এইকেইটা আগতে লৈ লোৱা তাৰ বাহিৰে বাকি যি আছে সব লৈ লোৱা সো ইয়াতে আহিল 2 into 2 into 2 7 আৰু ইফালে 3 into 3 সো এটো কিমান হ'ব 3 2 যা 6 6 2 যা 12 12 2 যা 24 24 2 যা 48 48 লৈকে থাকিল আমাৰ multiplied by 7 3 are 21 21 into 3 63 so 48 আৰু 63 কৰি চাও এবাৰ কিমান আহে so এটো আহি গল আমাৰ 3024 right এটা আমি ভেৰিফাই কৰিম হে ৰিলেশনটো যেটো ৰিলেশন আছিল হেতু কাৰেক্ট হয় না নহয় তো এটা চোৱা therefore a into b মানে 336 into 54 so 336 into 54 আমি কিমান পাম 18,144 আৰু এটা আমি সাম HCF into LCM কৰি so HCF আছিল কিমান 6 into 3024 same number পাম নে নাই ইয়াতে same number পাম নে নাই চাও 6 4 যা 24 4 থাকিল 2 6 2 যা 12 12 plus 2 14 থাকিল 1 6 0 যা 0 থাকিল 1 so 1 আৰু ইফালে আহি গল 6 3 যা 18 so সোৱা আমি সেম এনসাৰে পাইছো so এই কাৰণে আমি ক'ব পাৰিম যে A into B is equal to HCF multiplied by LCM. So I hope তোমালোকে LCM আৰু HCF ৰ এইখিনি কনসেপ্ট বুজি পাইছা HCF উলাওটো very easy common factors কিটা ললে হল যদি এবোলে একো কমন আহা নাই তেতিয়া হলে 1 লৈ ললে হল তেতিয়া হলে আমাৰ কোপ্ৰাইম হৈ যাব আৰু যদি LCM উলাব লাগে ফাৰ্ষ্টতে সব কমন কি আহি আছে কমন আহি থাকাখিনি লৈ লোৱা তাৰ পিছত যি আহা নাই সব লৈ লোৱা ঠিক আছে Then থাকিল আমাৰ relationship between HCF and LCM relationship between LCM and HCF তোমালোকে গম পাইছা যে নাম্বার দুটা মাল্টিপ্লাই কৰিলে যিমান পাম HCF আৰু LCM ৰ প্ৰডাক্ট কৰিলো আমি সেমে পাম সো আই হোপ তোমালোকৰ এইখিনি ক্লিয়াৰ হৈছে কিবা ডাউট থাকিলে তোমালোকে মোক শিওৰলি কমেন্ট সেকশনত কমেন্ট কৰি জনাবা নহলে মোক ইনষ্টাগ্ৰামতো DM কৰিব পাৰা তোমালোকে আৰু আমি এটা নেক্সট ক্লাছত HCF আৰু LCM ৰ এপ্লিকেশন বেস কিছুমান কোৱেশ্চন ডিসকাস কৰিম তেতিয়ালৈকে তোমালোকে এইখিনি বস্তু ভালকে প্ৰেক্টিস কৰা ঠিক আছে যদি তুমি লাষ্টলৈ আছা then congratulations you are not just watching math you are leveling up leave a thumbs up in the comment section so that I know that you are the real one আৰু যদি এই ভিডিওটোৱে তোমাক হেল্প কৰিছে তেনেহলে don't forget to give a like subscribe to the channel and also share it with your friends যোনে mathsত struggle কৰি আছে see you in the next class till then stay smart stay sharp and stay ahead